চিন্তা নকৰিব, আপোনাৰ ছোৱালীজনী এতিয়া বিপদমুক্ত। সঁচা? ইমান যে অসহায় লাগিছিল নিজকে। তাই ভাল হৈ উঠিব। এতিয়া তাইক লাগে পৰৱৰ্তী চিকিৎসা, যত্ন, যথোচিত আহাৰ আৰু ব্যায়াম। আপুনি তাইক নতুনকৈ জীৱন দান কৰিলে ডক্টৰ? জীৱন দান কৰে ওপৰৰ জনাইহে। আমি চিকিৎসকে মাথো নিজৰ কৰ্তব্য পালন কৰি যাওঁ। আমি যে প্ৰতিশ্ৰুতিবদ্ধ। পিছে আপোনালোকৰো কিছুমান দায়িত্ব আছে, জানেনে? দায়িত্ব আমাৰ? হয়, আপোনালোকৰ দায়িত্ব। বাৰু, সেয়া জনাৰ আগতে নিজৰ অধিকাৰৰ বিষয়ে জানকচোন। অধিকাৰ? কিহৰ অধিকাৰ? নিশ্চয় ৰোগীৰো অধিকাৰ থাকে। ইয়াত আচৰিত হ'বলগীয়া কি আছে? বেমাৰ তেওঁৰহে হৈছে, আঘাত তেওঁহে পাইছে। ৰোগীৰ অধিকাৰ যেনে? ৰোগীয়ে জাতি, ধৰ্ম, লিংগ, বয়স, প্ৰতিবন্ধকতা বা উপাৰ্জনৰ উৎস নিৰ্বিশেষে যথাসম্ভৱ উৎকৃষ্ট চিকিৎসা সেৱা লাভ কৰাৰ অধিকাৰ আছে। সংকটময় অৱস্থাত ৰোগীৰ অনতিপলমে জীৱনদায়িনী চিকিৎসা সেৱা লাভ কৰাৰ অধিকাৰ আছে। তাৰ বাবে ধন ক'ৰ পৰা কেনেকৈ পৰিশোধ কৰিব তাকে লৈ কোনো বৈষম্য আৰু বিলম্ব হ'ব নোৱাৰে। ৰোগীয়ে নিজৰ শাৰীৰিক দশা, যন্ত্ৰণাৰ মাত্ৰা আৰু কাৰণ নিৰ্ধাৰণ, চিকিৎসাৰ আনুমানিক ব্যয়, তাৰ সম্ভাৱ্য ফলাফল, চিকিৎসা সম্পৰ্কীয় সকলো তথ্য 72 ঘণ্টাৰ ভিতৰতে পাব পাৰে। তদুপৰি নিজৰ স্বাস্থ্যৰ যত্ন সম্পৰ্কে সকলো পৰামৰ্শ পোৱাৰ অধিকাৰ ৰোগীৰ আছে। ইয়াৰ বাবে ল'বলগীয়া যিকোনো সিদ্ধান্তত তেওঁ ভাগ ল'ব পাৰিব। ৰোগীৰ মৰ্যাদা থাকে, তেওঁৰ যত্ন লওঁতাসকলে তেওঁৰ যথোচিত সন্মান কৰিবই লাগিব। তেওঁৰ শুদ্ধ নাম, সাংস্কৃতিক আৰু ব্যক্তিগত মূল্যবোধ, তেওঁৰ বিশ্বাস আৰু পচন্দসমূহ, তেওঁৰ শিক্ষা যিমানলৈকে নহওক কিয়, এনে সকলো কথাতে ৰোগীগৰাকী সন্মানৰ পাত্ৰ। আৰু জানেনে, যদিহে ৰোগী বিশেষ কোনো সংক্ৰমণত আক্ৰান্ত নহয় বা যদিহে ৰোগীয়ে নিজৰ বা অন্যৰ নিৰাপত্তা সুনিশ্চিত কৰিব নোৱাৰাৰ দৰে অৱস্থাৰ সৃষ্টি হোৱা নাই, তেনেহ'লে তেওঁ চিকিৎসকৰ পৰামৰ্শৰ বিৰুদ্ধে গৈ চিকিৎসা নাকচ কৰিব পাৰে, আনকি হাস্পতাল এৰি গুচি যাব পাৰে। ৰোগীৰ ইমানকেইটা গুৰুত্বপূৰ্ণ অধিকাৰ আছে, মইচোন গমেই পোৱা নাছিলো। কেৱল অধিকাৰেই নহয়, ৰোগীৰ কিছুমান গুৰুত্বপূৰ্ণ দায়িত্বও আছে, জানেই নহয়। দায়িত্ব অবিহনে অধিকাৰ থাকিব নোৱাৰে। ৰোগী যদি নিজৰ চিকিৎসাক লৈ অসন্তুষ্ট হয়, তথাপিও তেওঁৰ কিন্তু দায়িত্ব যে কোনোপধ্যে চিকিৎসক বা স্বাস্থ্যকৰ্মীৰ লগত অভব্য আচৰণ নকৰে, তেওঁলোকক যেন শাৰীৰিক আক্ৰমণ নকৰে আৰু চিকিৎসা কেন্দ্ৰৰো যেন কোনো ক্ষতি সাধন নকৰে। ৰোগীয়ে চিকিৎসা প্ৰক্ৰিয়াৰ লগত সহযোগ কৰিব লাগে, চিকিৎসকৰ নিৰ্দেশ মানি চলিব লাগে। তদুপৰি চিকিৎসা সেৱা লাভ কৰাৰ বাবদ তেওঁ ধন, মাচুল আদি পৰিশোধ কৰাটো অৱশ্য দায়িত্ব, আৰু এই সংক্ৰান্তত কিবা অসুবিধা থাকিলে মুকলিকৈ জনাই দিব লাগে। চিকিৎসা বা স্বাস্থ্যৰ যত্নৰ সংক্ৰান্তত যিকোনো অসৎ বা অবৈধ কাৰ্য, যেনে গৰ্ভস্থ ভ্ৰূণৰ লিংগ নিৰ্ধাৰণ আদিৰ পৰা বিৰত থকাটো ৰোগীৰ দায়িত্ব। আনহাতে চিকিৎসক বা স্বাস্থ্যকৰ্মীৰ অনৈতিক বা অবৈধ কাৰ্যৰ বিষয়ে সংশ্লিষ্ট কৰ্তৃপক্ষক জনোৱাটো ৰোগীৰ দায়িত্ব। যদিহে চিকিৎসাত অৱহেলাৰ বাবে ৰোগীৰ মৃত্যু হোৱা বুলি তেওঁৰ পৰিয়ালৰ লোকে সন্দেহ কৰে, তেন্তে মৰণোত্তৰ পৰীক্ষা কৰোৱাই ল'ব লাগে। অন্যথা এনে অভিযোগ পিছত প্ৰমাণিত কৰাটো কঠিন। যদিহে ৰোগীয়ে অংগদান কৰা বা কৃত্ৰিম পদ্ধতিৰে জীয়াই থকা নথকা ইত্যাদি জীৱনৰ সমাপ্তিৰ লগত সম্পৰ্কিত কোনো সিদ্ধান্ত ল'ব খোজে, তেন্তে নিজৰ ইচ্ছা আগতীয়াকৈ স্পষ্টভাৱে জনাব লাগে। আপোনালোকেও ৰোগীৰ অধিকাৰ আৰু দায়িত্ব সম্পৰ্কে সজাগ হওক, কিয়নো চিকিৎসা সেৱাৰ প্ৰয়োজন জীৱনৰ যিকোনো সময়তে হ'ব পাৰে। এই সম্পৰ্কে সবিশেষ জানিবলৈ ARMT ৱেবছাইট চাব পাৰিব।